নমস্কাৰ, আপোনালোকে চাই আছে ক্ৰিকেট গুৰু আছাম। আৰ চি বিয়ে এখন অতি ৰোমাঞ্চক মেচত KKRক পৰাস্ত কৰি 2 পইণ্ট দখল কৰিবলৈ সক্ষম হয়। দিনেশ কাৰ্তিকে এই খেলখন জিকোৱাত যথেষ্ট গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰা দেখা যায়। তেওঁ ফিনিচাৰৰ ভূমিকা পালন কৰা দেখা গৈছিল। শেষৰ পৰ্যায়ত খেলখন অতি ৰোমাঞ্চকৰ মূৰত গৈ পেলাই উপস্থিত হৈছিল আৰু দিনেশ কাৰ্তিকে অতি সাৱধানেৰে খেলি খেলখন আগবঢ়াই নিয়া দেখা গ'ল আৰু শেষত অতি প্ৰবলভাৱে ফিনিচিং কৰা দেখা গ'ল। যিটো সময়ত দিনেশ কাৰ্তিকে বেটিং কৰিবলৈ আহিছিল সেইটো সময়ত এটা যথেষ্ট সংবেদনশীল পৰিস্থিতিত আছিল আৰ চি বি টীম। সেইটো সময়ত হয়তো হাৰিবও পাৰিলেহেঁতেন যদিহে এটা উইকেট গ'লহেঁতেন। কিন্তু দিনেশ কাৰ্তিকে সেই সময়টোত সাধাৰণতে ছিংগুল ল'বলৈ বেছি ট্ৰাই কৰিলে, বেছি চেষ্টা কৰিলে ছিংগুল ডাবলছৰ ওপৰত, আৰু শেষৰ ফালে তেওঁ এটেকিং কৰা দেখা গ'ল। আৰু ইয়াকে লৈ বৰ্তমান সময়ত আৰ চি বি টীমৰ অধিনায়ক ফাফ ডু প্লেছিছে দিনেশ কাৰ্তিকৰ প্ৰশংসাত পঞ্চমুখ হোৱা দেখা গৈছে। আনকি ডু প্লেছিছে দিনেশ কাৰ্তিকক ধোনীৰ লগতো তুলনা কৰিবলৈ নেৰিলে। দিনেশ কাৰ্তিকে এনেদৰে উল্লেখ কৰে যে দিনেশ কাৰ্তিকে শেষৰ অভাৰবোৰত বৰফৰ দৰে ঠাণ্ডা হৈ থাকি পৰিস্থিতি চম্ভালে আৰু মেচ জিকায়। এনেকুৱা কাম মই আগতে মহেন্দ্ৰ সিং ধোনীয়ে কৰা দেখিছিলোঁ। ডি কে ধোনীৰ দৰে ঠাণ্ডা মগজ লৈ মেচ জিকাব পাৰে। চ' এইদৰে ডু প্লেছিছে দিনেশ কাৰ্তিকৰ ওপৰত মন্তব্য কৰা দেখা যায়। চ' আজিৰ ভিডিঅ'টো ইমানেই আছিলে। আৰু এনেকুৱা আপডেট আহি থাকিব, সৰু ডাঙৰ আপডেট। আপোনালোকে যদিহে আপডেটটো ভাল লাগিলে তেতিয়া লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু চেনেলটোলৈ নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি ঘণ্টাটো দবাই থৈ যাবলৈ নাপাহৰিব। শ্বেয়াৰ সেইসকলক কৰিব যিসকলে ক্ৰিকেট খেলি আৰু চাই ভাল পায়। আৰু বিভিন্ন ধৰণৰ ভিডিঅ' আমাৰ চেনেলটোত আছে IPL সন্দৰ্ভত আৰু বিভিন্ন ক্ৰিকেট সম্পৰ্কীয় ভিডিঅ' আছে। আপোনালোকে ইচ্ছা কৰিলে পচন্দ অনুসৰি চাব পাৰে। তেতিয়ালৈকে ধন্যবাদ।